নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ পুনৰবাৰ আপোনালোকক মোৰ নতুন আন এটি ভিডিঅ'লৈ। আৰু আজি মই আপোনালোকক ক'বলৈ ওলাইছোঁ আৰোগ্য সেতু এপটোৰ বিষয়ে। এই আৰোগ্য সেতু এপ যিটো এপ, আৰোগ্য সেতু এপটো আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব পাৰিব। এই যিটো আছে এপটো আৰোগ্য সেতু এইটো এপ, পোনপ্ৰথমে এই এপটো আপোনালোকে নিজৰ প্লে ষ্টৰত গৈ পেলাই ডাউনলোড কৰি ল'ব। ইয়াৰ পৰা আৰোগ্য সেতু এপ এইটো ইয়াতে মোৰ যিহেতু ইনষ্টল কৰা আছে তাৰ কাৰণে মোৰ এইটো দেখাইছে অলৰেডি ইনষ্টলড বুলি, আৰু এইটো আপডেট আহিছে আজি। এতিয়া মই এই এপটো অ'পেন কৰি দেখাইছোঁ, ইয়াতনো কি আছে এইখিনি দেখাইছোঁ। আৰোগ্য সেতু এপটো অ'পেন কৰিলোঁ। প্ৰথমে অ'পেন কৰাৰ লগতে এইখিনি দেখাব। ইয়াতে নেক্সট আছে, আমি নেক্সট কৰি যাম। তাৰপিছত আহিব ৰেজিষ্টাৰ। ইয়াতে ৰেজিষ্টাৰ নাওত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছতে কিছুমান ইনফৰমেশ্যন বিচাৰিব, সেইখিনি আমি দিব লাগিব। মোৰ যিহেতুকে কৰা আছে তাৰ কাৰণে মোক এইটো দেখুওৱা নাই। আৰু ইয়াতে নিজে আমি ইয়াতে চেল্ফ এছেছ কৰিব পাৰিম। এই যিখিনি দিয়া আছে ইয়াতে চেল্ফ এছেছ, ইয়াৰ দ্বাৰা মই নিজে চেক কৰিব পাৰিম। ইয়াতে লিখা আছে প্লিজ গিভ কাৰেক্ট এনচাৰ, একুৰেট এনচাৰ্ছ হেল্প আছ হেল্প ইউ বেটাৰ, মেডিকেল এণ্ড ছাপৰ্ট ষ্টাফ আৰ ভেলুৱেবল এণ্ড ভেৰি লিমিটেড, বি এ ৰেছপনচিবল চিটিজেন। অ'কে, গতিত যেতিয়া কৰি দিম মোক ইয়াতে কিছুমান প্ৰশ্ন সুধিব। হোৱাট ইজ ইয়'ৰ জেণ্ডাৰ, এইটো মই দি দিছোঁ মেল। টাইপ ইয়'ৰ এজ 31 লিখি দিলোঁ, নেক্সট কৰি দিলোঁ। ইয়াতে কিছুমান সুধিব যে তলৰ এই চিমটমবিলাক দেখা দিছে নেকি, কাফ, ফিভাৰ, ডিফিকাল্টি ইন ব্ৰিথিং, নন অফ দ্য এবভ। ইয়াতে যিটো হয় সেইটো দি দিব, নন অফ দ্য এবভ কৰি দিছোঁ মই। তাৰপিছত তলৰ এই যিখিনি দিছে সেইকেইটা সুধিছে ডায়েবেটিছ, হাইপাৰটেনশ্যন, লাং ডিজিজ, হাৰ্ট ডিজিজ কিবা আছে যদি নাই একো নন অফ দ্য এবভ দিলে হ'ল। তাৰপিছত আকৌ সুধিছে হেভ ইউ ট্ৰেভেল এনি ৱেৰ ইণ্টাৰনেশ্যনেল ইন দ্য লাষ্ট 14 days, অৰ্থাৎ আপুনি যোৱা 14 দিনত আন্তৰ্জাতিক কিবা ভ্ৰমণ কৰিছে নেকি বা বিদেশত গৈছে নেকি। তো নাই, ন' কৰি দিলোঁ। ইয়াৰ পিছত আহিছে হুইচ অফ দ্য ফলোয়িং এপ্লাই টু ইউ। ইয়াতে 3টা অপশ্যন আহিছে যে আপুনি কৰোনা টেষ্টিং মানুহৰ ইণ্টাৰেক্টত আহিছে নেকি, বা এগৰাকী যদি হেল্থ ৱৰ্কাৰ হয় তেনেকুৱা নেকি, নন অফ দ্য এবভ যিটো হয় সেইটো চিলেক্ট কৰি দিলে হ'ল। তাৰপিছত মই যেতিয়া নন অফ দ্য এবভ কৰি দিলোঁ, ইয়'ৰ ইনফেকশ্যন ৰিস্ক ইজ ল', উই ৰিকমেণ্ড ডেট ইউ ষ্টে এট হোম টু এভইড এনি চান্স অফ এক্সপ'জাৰ টু দ্য ন'ভেল কৰোনা ভাইৰাছ। এনেকৈ আপোনালোকে নিজৰ চেল্ফ এছেছমেণ্ট টেষ্ট কৰিব পাৰিব এই এপটোত। আৰু আৰোগ্য সেতু এপটো আমাৰ ভাৰত চৰকাৰে নতুনকৈ মুকলি কৰিছে। কৰোনা ভাইৰাছে সমগ্ৰ বিশ্বত যিটো ত্ৰাসৰ সৃষ্টি কৰিছে, সেই ত্ৰাসৰ পৰা কিছু পৰিমাণে হ'লেও এই এপটোৰ দ্বাৰা আমি বাচি থাকিব পাৰিম। অলপ সজাগ সচেতনতা আমি বৃদ্ধি কৰিব পাৰিম এই এপটোৰ জৰিয়তে। এতিয়া আমি চাওঁ আহক, গুগলত যদি আমি এই এপটোৰ বিষয়ে চাৰ্চ কৰি চাওঁ, ইয়াতে ধুনীয়া ইনফৰমেশ্যনখিনি দিয়াই আছে। এতিয়া যদি আপোনালোকে গুগলত চাই আৰোগ্য সেতু এপৰ বিষয়ে, ইয়াতে ধুনীয়াকৈ দেখাব হোৱাট ইজ আৰোগ্য সেতু এপ। ইয়াতে ধুনীয়াকৈ দেখাব এই হোৱাট ইজ আৰোগ্য সেতু এপ, শুড ইউ ডাউনলোড দ্য এপ। এই এপটো আমি প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিম, মই অলৰেডি ক'লোঁ। ইয়াতে লিখা আছে ধুনীয়াকৈ PM মোদী হেজ আৰ্গড পিপল টু ডাউনলোড দ্য আৰোগ্য সেতু মোবাইল এপ্লিকেশ্যন, অৰ্থাৎ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আৰোগ্য সেতু এপ্লিকেশ্যনটো সকলোকে মোবাইলত ডাউনলোড কৰিব দিছে, যাতে ইয়াৰে পৰা হোৱা যিখিনি সচেতনতা আমি যাতে বৃদ্ধি কৰিব পাৰোঁ তাৰ কাৰণে এই এপটো ডাউনলোড কৰিব দিছে। ইয়াতে ধুনীয়াকৈ গোটেই কথাখিনি লিখা আছে। আকৌ দিছে হাউ আৰোগ্য সেতু ফাইটছ COVID-19 ইন ইণ্ডিয়া, কেনেদৰেনো আমাক সহায় কৰে আৰোগ্য সেতু এপটোৱে। ইয়াতে ধুনীয়াকৈ তলত গোটেই কথাখিনি লিখা আছে, এইখিনি আপোনালোকে পঢ়ি ল'লে গোটেইখিনি বুজি পাব। আকৌ এই এপটো 11টা লেংগুৱেজত দি দিছে আমাক, যাতে যিকোনো ঠাইৰ মানুহে, যিকোনো ৰাজ্যৰ মানুহে আমি
এপটো ব্যৱহাৰ কৰিব পাৰোঁ। তাৰপিছত দিছে আৰোগ্য সেতু প্ৰভাইডছ সেফটি টিপছ, অৰ্থাৎ ই কেনেকুৱা টিপছবিলাক আমি ব্যৱহাৰ কৰিব লাগে সেই গোটেইবিলাক কথা আমি এই এপটোৰ জৰিয়তে আমি পাম। নেক্সট অপশ্যন দিছে আমাৰ মোৰ দেন 10 মিলিয়ন ইউজাৰ্ছ, অৰ্থাৎ 10 মিলিয়ন মানুহে এই এপ্লিকেশ্যনটো ডাউনলোড কৰিব, আৰু এইটো যিহেতুকে নিজৰ মোবাইল নম্বৰ দিয়া থাকিব, গতিকে এইটো থাৰ্ড পাৰ্টি কোনো ইউজ কৰিব নোৱাৰে ইনফৰমেশ্যনখিনি। অকল ভাৰত চৰকাৰৰ ওচৰতে যিখিনি ইনফৰমেশ্যন আমি প্ৰভাইড কৰিম তাৰ চৰকাৰৰ ওচৰতে যাব, কোনো থাৰ্ড পাৰ্টি আমাৰ যিকোনো ডাটা বা কিবা শ্বেয়াৰ কৰিব নোৱাৰিব। আৰু এইটোতো গমেই পালে হাউ টু ইনষ্টল অৰ ইউজ দ্য আৰোগ্য সেতু এপ। আমি নিজে নিজে মোবাইলত ইনষ্টল কৰিম, তাৰপিছত ফোন নম্বৰ দিয়াৰ লগে OTP আহি যাব, তাৰপিছতে এই এপটো অট'মেটিক ইনষ্টল হৈ যাব। তো আপোনালোকে চাগে নিশ্চয় বুজি পালে আৰোগ্য সেতু এপটোৰ বিষয়ে। গতিকে এই এপটো ডাউনলোড কৰক, আৰু যিখিনি কৰিব লগা আছে সেই এপটোত দেখাব কি কি কৰিব লাগে আৰু কি কি কৰিব নালাগে, সেই কথাখিনিও আমি এই এপটোৰ জৰিয়তে পাম। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোত কিছু পৰিমাণে হ'লেও বুজি পাইছে। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।